বন্ধুহত আজিৰ ভিডিঅ'টো বহুত বেছি স্পেচিয়েল কাৰণ এই ভিডিঅ'টোত আপোনালোকে দেখা পাব কেনেকৈ কম সময়ত আমি 1 লাখ টকা এটা জমা কৰিব পাৰিলোঁ আৰু বান সাহায্যৰ বাবে কি কি বস্তু ল'লোঁ আৰু মানুহখিনিও কেনেকুৱা ৰিয়েকশ্যন দিলে সেইখিনিও গম পাব। মাক বাই বাই দি যাব ওলালো শিৱসাগৰ নাজিৰাৰ পিনে। বাই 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 বাই। নমস্কাৰ বন্ধুসকল, ৱেলকাম বেক টু আৱাৰ চেনেল। বোলো নমস্কাৰ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোকৰ খবৰ বহুত বেছি ভালে আছে আপোনালোক। আৰু আপাৰ আছামৰ যিসকল আমাৰ ভিডিঅ' চাই তেওঁলোকৰ কাৰণে বহুত বেছি মনত বেয়া লাগি আছে। মানে মানুহটো আমি যিমান পাৰোঁ সিমান সহায় কৰিবলৈ চেষ্টা কৰিম আপোনালোকক। আৰু ইতিমধ্যে অলৰেডি মই এটা NGOৰ লগত কথা পাতি অকণমান কিবা ডনেট কৰিছোঁ, কিন্তু মানে নিজে ফিজিকেলি তাতে গৈ থাকিব পাৰিলে মানে বহুত বেছি ভাল লাগিলে হয়। কি অকণমানি লিভাৰ কাৰণে যাবলৈও অসুবিধা হয়, বাট কিন্তু যাবলৈ মোৰ বহুত বেছি মন আছে। চেষ্টা কৰিম যাবলৈ, আপোনালোকক লগ ধৰিবলৈ, যিমানখিনি পাৰোঁ সহায় কৰিবলৈ। আজিৰ ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ। ৰাতিপুৱাই আমাৰ ইয়াতে বহুত বেছি বৰষুণ দিছে। বৰষুণৰ কাৰণে ইফালে ৰাস্তাটো আমাৰ ৰেগুলাৰ পানীয়ে হয়। আৰু এইকেইদিন ভিডিঅ' বনোৱাও নাছিলোঁ কাৰণ যিবিলাক বান পৰিস্থিতিৰ ভিডিঅ' পাই আছিলোঁ, ফটো পাই আছিলোঁ, বহুত বেছি মনত বেয়া লাগিছে। কিদৰে তেওঁলোকে আছে, কিদৰে তেওঁলোকে মানে জীৱন নিৰ্বাহ কৰিলে এই সময়ছোৱাত বহুত বেছি বেয়া লাগিছে। গতিকে চৰকাৰক এটাই অনুৰোধ থাকিলে যে যিমান পাৰি সোনকালে তেওঁলোকক সাহাৰ্য দিয়া বা সহায় কৰে। মৰ্ণিং বুলি কৈ জিমটো আৰম্ভ কৰি দিছোঁ। মানে জিমত যাম এতিয়া, ৰাতিপুৱাই জিমত যাওঁ। মোৰ পাৰ্টনাৰটো অলৰেডি গ'লে, মই বৰষুণৰ কাৰণে যাব পৰা নাছিলোঁ। এতিয়া বলক জিমত যাওঁ। লগতে বন্ধুহঁত ঘৰৰ এটা আপডেটো দি দিওঁ। আপোনালোক ঘৰত এটা বঢ়িয়া বস্তু লগোৱা হ'ব, মানে ৱাল কেইখনত আপোনালোকক সেইটোও দেখাম আজিৰ ভিডিঅ'টোত। মানে এতিয়া ৱালৰ কাৰণে কিবা কিবি অকণমান কৰিছোঁ বাৰু, অকণমান ডেক'ৰেট কৰিলেহে। মানে টিভিটো জ্বালা দি থাকে, কৈছে কি বেলেগৰ ৱালবিলাক বোলে বিৰাট ধুনীয়া, কিবা কিবি ৰং কৰা, কিবা কৰা। মই কৈছোঁ হ'ব, আমাৰ এনেকৈ চলি যাব, কিন্তু নাই বোলে ৱালত ৰং কৰিব লাগিব, কিবা কৰিব লাগিব। গতিকে আমাৰ ৱালখনো অলপ কিবা কিবি ডেক'ৰেট কৰিম, আপোনালোকক জনাম বাৰু। জিম আহিয়ে দেখা পালোঁ মোৰ পাৰ্টনাৰ অপুদা। কি হৈছে, সোনকালে আহিছোঁ নে নাই আজি জিমত? জিমৰ পৰা আহি পালোঁ। জিমৰ পৰা আহি পাই এতিয়া যিহেতু আমাৰ নতুন ঘৰৰ কিবা কিবি বস্তু আনা, মানে ইণ্টেৰিয়ৰটো কৰা হ'ব, সেইকাৰণে বজাৰতো যাব লাগিব। আৰু ইফালে বেগ চেগ থলোঁ। মাইনা বা ক'ত আছে? মোৰ মানুহজনী শুয়ে আছে নেকি? হেৰি শ্ৰীমতী, শুই থকা শিয়ালে হাঁহ ধৰিব নোৱাৰে। উঠা সোনকালে, ফোনতে ব্যস্ত হৈ থাকা। উঠা সোনকালে উঠা। মাথাটো গৰম হয় মানে যিটো অৱস্থা হৈছে। আৰু এওঁ আহিলে আৰু মানে মই শুইহে আছো। ইমান বেয়া পৰিস্থিতি হৈছে বৰ্তমান। আমি যাম বুলি ভাবিলেওতো পটকে যাব নোৱাৰি। এতিয়া কণমানিজনীও আছে, সেইকাৰণে ভাবিছো দুদিন পিছত যাম। কিন্তু বৰ্তমান আমি কি কৰিব পাৰো? বৰ্তমান আমি ভাবিছো কি আমাৰ যিমানটো দৰঙৰ ইনফ্লুৱেঞ্জাৰ, সৰু ডাঙৰ সকলো লগ লাগি, ছ'চিয়েল মিডিয়াত কাম কৰা মানুহ যিমানো আছো সকলোৱে লগ লাগি মানে আমি অকণ ডনেশ্যন কৰিম। এতিয়া অকণমান পিছত আমি মঙলদৈ টাউন বা চিপাঝাৰ সেনেকৈ গৈ কিনে কৰিম আৰু তাকে কথা পাতি আছিলো, বেলেগ একো নহয়। আৰু সেইটোৱে বহুত বেয়া লগা পৰিৱেশ। শিৱসাগৰবাসী ৰাইজ, নাজিৰাবাসী ৰাইজ, চৰাইদেউবাসী ৰাইজ, আপোনালোক ভালে থাকক, যোৰহাটৰ মানুহবিলাক ভালে থাকক। আচৰিত কথা, আমি যিদিনাখন মানে নাজিৰা যাম বুলি ভাবিছিলো, তাৰ মানে অগ্নিনাভ মন্দিৰ যোৱা কথা আছিলে। আপোনালোকক জনাই আছো ন, আমি মাজে মাজে ভিডিঅ' যে আমি আপাৰ আছাম গৈ আছো। চ' এইটো এই যোৱা সপ্তাহত আমি যাম বুলি ভাবিছিলো, আৰু যোনদিনাখন যাম বুলি ভাবিছিলো তাৰ নেক্সট দিনাখনে এই পুৰা বানপানী হৈ গৈছে, পুৰা নিউজ আহি গৈছে যে বানপানী হৈছে বুলি। গতিকে আশা কৰো আপোনালোক ভালে থাকক। আপোনালোকৰ মানে ভাগ্য ভাল আমি নগলো, চাগে আমিও সেনেকুৱাকে কিবা ফাঁচি থাকিলো হয়। বাকী যি কি নহওক, ভগৱানে আমাক কেনেকে মানে আমাৰ অকণ অসুবিধা হ'ল, সেইটো কাৰণে আমি নগলো। কিন্তু এইটো নহয় কি আমি নাযাওঁ, আমি যাম, দুদিন পিছত যাম, কিন্তু এতিয়া বৰ্তমান নাযাওঁ। কাৰণ বৰ্তমান কণমানিজনী লৈ কিনে তাতে মই সেনেকে ডনেশ্যন কৰাটো অসম্ভৱ। গতিকে আমি ইয়াৰ পৰাই এটা NGOৰ লগত কথা পাতি কিনে তেওঁলোকক যিমানখিনি পাৰো আমাৰ সামৰ্থ্য অনুযায়ী সৰু বৰ হিচাপে আমি সহায় কৰিছো। লগতে আজি আমি ডনেশ্যনৰ কাৰণে, সাহায্যৰ কাৰণে আমাৰ মঙলদৈ টাউনতে ওলাই যাম কৰিম। আৰু এতিয়া বৰ্তমান যিহেতু সেইখিনি বাৰু কৰি আছো, ডনেশ্যনৰ কাৰণে যাই আছো, কিন্তু বৰ্তমান আমাৰ ওপৰত যিহেতু একদম ৰুমবোৰ হৈ আছে, চ' ৰুমৰ কাৰণে আমি অলৰেডি আগৰ পৰা কথা পাতি থৈছিলো যে ইণ্টেৰিয়াৰ ডিজাইনাৰজন আজি আহিব, আৰু আজিয়ে মানে তেওঁ এতিয়া আহিব অকণমান পিছত। এতিয়া কেনেকুৱা ধৰণৰ আমাৰ নতুন ঘৰটো আমি ইণ্টেৰিয়াৰ ডিজাইন কৰা আপোনালোকে দেখি থাকিব। চ' বলক, একদম মজা লাগিব। তাৰপিছত আজি মানে বহুত কাম আছে, ইণ্টেৰিয়াৰ ডিজাইনাৰ আহিব, তাৰপিছত ৰিলিফৰ কামৰ কাৰণে যাব লাগিব। চ' বলক এতিয়া প্ৰথমতে আমি বজাৰ কৰিব যাওঁ। এইফালে একদম ঘৰৰ কাৰণে PVC বৰ্ড, এইবোৰ কিবা কিবি বৰ্ড মানে চাব আহিছো, ধুনীয়াকে ইণ্টেৰিয়ৰবোৰ। সেইটো ভাল লাগিছে ন, চোৱাচোন পুৰা গল্ডেন কালাৰ। কিমান বা দাম হয় এইবোৰৰ? সেইবোৰ মজা লাগিছে কালাৰবোৰ। ঘৰবোৰৰ ওপৰত ইয়াতে চিলিঙত যে এইবোৰ ডিজাইন থাকে, তাকে চাই আছো মানে লগাব পাৰি নেকি। বন্ধু দাদাহঁতৰ দোকানত আহি পালো, আহি পাই এতিয়া প্ৰটিনটো লওঁ। দাদা দিয়ক, বাৰ্জাৰটো দিব। খোলা পাম নে? খোলাকে 10 কেজি প্ৰটিনটো ল'ব লাগিব। ৱালত মানে ৱালপেপাৰ মাৰিম না, হয় নাই? কেনে
ৱালপেপাৰ নহয় কিবা বেলেগ ডিজাইন কৈছিলা দেখোন বেলেগ ডিজাইন খৰচা বহুত আছে মোৰ তোমাৰ লগত ধুনীয়া এটা ডিজাইন সেই হিচাপে হ'ব কিন্তু তোমাৰ মতে কনজুচি নহয় বিয়া কৰোৱা জ্বালা মই ৱালপেপাৰ কেইখনতে পাই গৈছো মোৰ মাথা গৰম হৈ গৈছে ইটা বন্ধু পুটিন লৈ লওঁ লগতে আৰু কিবা কিবি চাব আছে পুটিন এইবিলাক কি কাটবা লগা হৈছে মোৰ ডাঙৰ পুটিনৰ বস্তাটো মোক দাঙিব দিছে 10 কেজি আছে কৰিব লাগিব কষ্টৰ খাদ্য একো নাই কষ্টৰ ফল মিঠা কেতিয়াবা পইচাটো গলে তিতা এতিয়া ধুনীয়াকে মানে ঘৰত যি যি যোগাৰ লাগে পুটিনখিনি মেইন প্ৰথমতে কৈছে পুটিন ল'লো আৰু কিবা কিবি চিৰিঞ্জ পেপাৰ এতিয়া ঘৰত যাওঁ মানে ইণ্টেৰিয়ৰ ডিজাইনাৰ তেওঁলোক আহিয়ে পালে এতিয়া ধুনীয়াকে ডিজাইনটো কৰিলে হ'ল আৰু যিটো ভাবিছোঁ সেইমতে হ'লে হ'ল এতিয়া ব'লক ঘৰলৈ যাওঁ এইফালে ঘৰ আহি দেখিলোঁ ইণ্টেৰিয়ৰ ডিজাইনাৰ আহি পালে আৰু ৱালৰ কামো ষ্টাৰ্ট হৈ গ'ল অকণমান মানে লুকটো মানে ৱালখনৰ ডিজাইনটো বেলেগ হ'ব বহুত ধুনীয়া লাগিব কমপ্লিট হোৱাৰ পিছত ধুনীয়াকৈ লাইট চাইট থাকিব অকণমান এষ্টেটিক লুক হ'ব আৰু পূৰা ডিজাইন হ'ব মজা এটা ডিজাইন হ'ব মানে ৱালখনত তাকে একদম দাদাহঁতে কৰি আছে ভাল লাগিব একদম ফিনিচিং হোৱাৰ পিছত পুৰা টাউনত আহিলোঁ সকলো ওলাইছোঁ বান সাহায্যৰ বাবে এয়া পুৰা ভণ্টি মানে ভনিতা অংকিতা সকলো আহিছে এয়া ৰাখি তাৰপিছত এয়া সকলো আমাৰ গ্ৰুপৰ মানুহ এইফালে আমি সকলোৱে মানে যিমান পাৰোঁ আমাৰ এতিয়া মঙলদৈ টাউনখন বা আমাৰ দুটা ভাগ হৈছে মানে দুটা গ্ৰুপত এটা গৈছে চাংচাৰী এটা গৈছে মঙলদৈ টাউন আৰু যিমানখিনি আশে পাশে পাৰোঁ এইফালে গুণজিত আহি গৈছে আমি যিমান পাৰোঁ এনেকৈ ডনেশ্যন কৰি মানে ডনেশ্যন কালেক্ট কৰি লগতে নিজৰ পৰাও দি ফালে আমি এতিয়া অহা কাইলৈ বা পৰহিলৈ আমি যাম আৰু তালৈ এয়া দেখিছেনে ইমান ৰ'দ আছিলে সেইকেইদিন মানে যোৱা পৰহি তাৰ আগদিনাখন তাকো মই কণমানিজনীক ইমান ৰ'দত লৈ গৈছোঁ মোৰে বেয়া লাগি গৈছে উপায় নাই মা আৰু দেউতা যিহেতু ঘৰত নাছিলে তাই পূৰা ঘামুচি উঠি গ'ল আৰু এটা কথা গম পাইছোঁ ডনেশ্যন যেতিয়া বিচাৰি গ'লোঁ যে ধনী ধনী দামী দামী মানুহবোৰে দিব নিবিচাৰে কিন্তু সৰু সৰু একদম ৰিক্সাৱালা ঠেলাৱালা তেনেকুৱা সৰু সৰু মানুহবোৰে বহুতখিনি সহায় কৰিছে আৰু বাকী আমাক সকলোৱে সহায় কৰিছে বাৰু বহুত বেছি ভাল লাগিছে আমাৰ ভিডিঅ' চাই বহুতখিনি মানুহ আগবাঢ়ি আহিছে সহায় কৰিব ঘৰলৈ আহিলোঁ কিন্তু আমাৰ ৰাস্তাটো দেখিছেনে কিমান বানপানী একদম এই ৰাস্তাটো মানে অকণমান বৰষুণ দিলে পূৰা পানী পানী হৈ যায় আৰু এয়া মানে বাইকত পূৰা চিটিকে পানীবোৰ সেইকাৰণে মই নামি লৈছোঁ এওঁ আহি থাকক এইবোৰ মানে বেলেগৰ চাব আমাৰ নিজৰে ঘৰত সদায় বানপানী থাকে এই হৈছে কি হাপ ইয়ে মা সাপডাল গ'ল মই বাৰু এনেকৈ কিবাকৈ আহিলোঁ এই গোটেই চিটি গ'ল এই গাড়ীখন যে গৈছিলে গোটেই গোটাই লেতেৰা হৈ গ'ল দেখোন চাওকচোন এয়া মোৰতো তলৰখিনি গোটাই গৈছে কাপোৰ একদম বগা কাপোৰত দাগ লাগিলে বিৰাট খং উঠে কাৰণ পটকৈ নাযায় এতিয়া মানুহজনেতো ধুব নোৱাৰে ময়ে ধুব লাগিব তাৰ কাৰণে এই বস্তুটো আনি থৈছিলোঁ চাফেড মানে চাফেড এইকাৰণে আনিছিলোঁ কাৰণ বহুত বেছি ভাল মানে 10 টকাতে ইমান ডাঙৰ পেকেটটো পায় তাৰ লগত এটা এইটো হ'ল চাফেড ডিটাৰজেণ্ট 10 টকাত দুটা পেকেট এটাৰ লগত এটা ফ্ৰী আৰু ইয়াত যে আপোনালোকে ৰঙা নীলা দানাবোৰ দেখিছে এইবোৰে কাপোৰক সোনকালে চাফা কৰাত সহায় কৰে বহুত ধুনীয়া গোন্ধ হয় এটা পেকেটতে কিমানখিনি আছে দেখিছেনে জাষ্ট অকণমান ইয়াৰ পানীত দিলে বহুত ধুনীয়াকৈ ফেন উঠি যায় যিহেতু বৰষুণৰ বতৰত বোকা পানী বালি বা যিকোনো ধৰণৰ দাগ যদি আপোনালোকৰ কাপোৰত পৰিছে চাফেডৰ সহায়ত ধুব আৰু আপোনালোকৰ কাপোৰখন বহুত ধুনীয়াকৈ চাফা হৈ যায় কাপোৰখন একদম বহুত ধুনীয়া গোন্ধ আৰু দেখিছেনে চাৰ্টটো ইমান ধুনীয়াকৈ চাফা কৰি দিলে আৰু ধুৱাই মেলি শুকোৱাৰ পিছতো গোন্ধটো বহুত ধুনীয়াকৈ থাকে লং লাষ্টিং মানুহ দাগ নাই দেখিছেনে কিমান ধুনীয়াকৈ চাফা হৈ গ'ল আমিতো বহুত দিনৰ পৰা ব্যৱহাৰ কৰি আছোঁ আমি ব্যৱহাৰ কৰি বহুত বেছি ভাল পালোঁ আৰু তাতকৈ বেছি ভাল লাগে যে চফেডে ইমান কম টকাত আমাৰ নিচিনা সাধাৰণ মানুহৰ কাৰণে মিডিল ক্লাছ ফেমিলিৰ কাৰণে এটাৰ লগত এটা পেকেট ফ্ৰী দিয়ে 10 টকাতে সেইকাৰণে বহুত বেছি ভাল লাগে লগতে নিশ্চয় ব্যৱহাৰ কৰি চাব যিকোনো ওচৰৰ দোকানত পাই যাব ওচৰৰ দোকানত পাই যাব ব্যৱহাৰ কৰক চাফেড 10 টকা দুটা পেকেট এটাৰ লগত এটা ফ্ৰী আমাৰ যিটো কাম চলি আছে কামখিনি আপোনালোক দেখুৱাও খুলি দিয়ে এবাৰ দাদাহঁতেও পুৰা কষ্ট কৰি আছে একদম পুৰা ডিজাইনটো চাওক না পুৰা মজা এটা ডিজাইন দিছে ইয়াতে পুৰা লাইট হৈ যাব মানে চাৰিও পিনে কেতিয়া মানে বনাইহে আছে ন হোৱাৰ পিছত পুৰা ভাল লাগিব আৰু বেলকনিটোও বনাব লাগিব ধুনীয়াকৈ মজাকৈ বেলকনিও কাম মানে হ'ব এতিয়া সেইখিনিৰ পিছত কি হয় আৰু মই পুৰা এক্সাইটেড আৰু আপোনালোকৰ কেইদিন হ'ল ইয়াতে কাম কৰা মানে এইটো লাইনত 4 বছৰ পৰা কাম কৰি আছে ভাল লাগিবনে হোৱাৰ পিছত বঢ়িয়া লাগিব এইয়া পুৰা আহি গ'ল নতুন ঘৰৰ কাৰণে নতুন মাল ইয়াতে কি কেনেকৈ হয় চাই থাকক আৰু ইয়াত দেখিছেনে ওপৰতোত এটা বেলেগ লাগিব এইটো পাৰ্টত আৰু তলৰ পাৰ্টটোত পুৰা একদম দৰ্জাখনতো লগাই দিছে ভাল লাগিছে ভাল লাগিব লাগে ন
ফিনিচিং হ'লে ভাল লাগিব আৰু ধুনীয়াকৈ লাইট চাইট আহি যাব একদম ভাবক আৰু কেনেকুৱা হয় তাকেতো এটা বেলেগ ধৰণৰ মানে সাধাৰণতে এইটো ডিজাইন নকৰে নৰ্মেলি কিন্তু আমি এটা বেলেগ ভাবি থৈছোঁ এতিয়া সেনেকুৱা হ'লে হ'ল আৰু ধুনীয়াকৈ এইবোৰ এতিয়া বনাই আছে দাদাহঁতে পূৰা গৰমতো সেইটো এতিয়া কেনেকৈ কি কৰে আৰু বস্তুবোৰ আমাৰ লাইট চাইট লগোৱা হৈ গ'ল বাৰু আন্ধাৰত বেছি ভাল লাগে এইখিনি ৰং কৰিব আছে আৰু প্লাছ বেলকনিখিনি কৰিব আছে আৰু বেলকনিখিনি কৰিলে ভাল লগা হ'ব ইফালৰ পৰা The next day. আকৌ আমাৰ মানে ডনেশ্যনৰ কেম্পত আহি গ'লোঁ মানে এয়া চাওক আপোনালোকে ইমান বেছি মৰম কৰিছিলে সেয়া কালি ডনেশ্যনৰ কাৰণে যিমানখিনি পইচাৰ হ'ল সেইখিনিয়ে চবে একগোট কৰি কিনে এইবোৰ বস্তু হৈছে অকল ইয়াতে কিনা বুলিয়ে নহয় বহুতে নিজাকীয়াকৈ দিছে ইয়াত দণ্ডা পূৰা একদম ভাগৰি গৈছে মানে তো ছোৱালীখিনিও আছিলে ছোৱালীখিনি আকৌ কিবা এটা বস্তু কিনিব গৈছে মই অকণ পিছত আহিছোঁ কাৰণ মাইনাজনীক ধৰা এৰি পটকৈ আহিব নোৱাৰি কালি বহুত কষ্ট পালে তাই সেইকাৰণে অকণ পিছত আহিছোঁ এতিয়া মানে আকৌ মই লাগি দিব লাগিব কাৰণ ছোৱালীখিনি অকণমান ঘৰত যাব চ' এইফালে চাওক একদম পানী বটল তাৰপিছত কাপোৰ কানি পেটিকোট মানে চব বস্তু আছে আপোনালোকে যি মানে এয়া চাওক মানে মহ চহ মাৰাৰ পৰা তাৰপিছত ইলেক্ট্ৰলাইটছ পানী বটল খোৱা বস্তু বিস্কুট তাৰপিছত খেৰ চেৰ জীৱ জন্তুৰ কাৰণে খেৰ চ' কিবা নহয় কিবা আমি সকলোৱে মানে যিমানখিনি পাৰোঁ নিবলৈ চেষ্টা কৰিছোঁ এনেকৈ মানে আজি ৰাতি আমাৰ টীমটো যাব আৰু এইবোৰ টীম ল'ৰাখিনি এইখিনি আৰু ছোৱালীখিনি বেলেগ ফালে গৈছে মাক বাই বাই দি যাব ওলালোঁ শিৱসাগৰ নাজিৰাৰ পিনে আপোনালোকৰ আশীৰ্বাদ সহায়ৰ কাৰণে আৰু ইফালে বাই বাই পাপা বাই বাই আশীৰ্বাদ লৈ এতিয়া ধুনীয়াকৈ যাব ওলাইছোঁ আপোনালোকক আৰু কৃষ্ণ ভগৱান শ্ৰীকৃষ্ণ এটা আশীৰ্বাদ লৈ যাওঁ যিহেতু আমাৰ বহুত দূৰ হয় ন 8 নে 9 ঘণ্টা লাগে যাবলৈ চ' ইমান দূৰৰ পৰা হ'লেও গৈ আছে আপোনালোকেও আশীৰ্বাদ দিব যিমান পাৰে আৰু বিশেষকৈ আমাৰ শিৱসাগৰ নাজিৰাৰ পৰা বহুতখিনি ভিডিঅ' চোৱা মানুহ আছিলে তেওঁলোকলৈ বেয়া লাগে কাৰণ ইমানখিনি এনেকুৱা পৰিস্থিতিত যদি তেওঁলোকৰ সন্মুখত তেওঁলোকৰ লগত যদি এবাৰ মাত এষাৰ নিদিওঁ তেতিয়াহ'লে ভাল নালাগে সেই বুলিয়ে ওলাইছোঁ আৰু ইপিনে বৰষুণো আৰম্ভ কৰিছে ধুনীয়াকৈ সহায় কৰিবলৈ ধন্যবাদ থাকিল তোমালোকলৈও আৰু এইবিলাক খেৰ চেৰ আছে খেৰ চেৰবিলাক লওঁ আমাৰ এইবিলাক সাহাৰ্যবিলাক বৰ্তমান এতিয়া ৰেডি হৈছে এতিয়া কমপ্লিট ৰেডি কৰিছোঁ ৰেডি কৰি কিনে গাড়ী চাড়ী আমাৰ আহি আছে গাড়ী অহাৰ পিছত লৈ যোৱা হ'ব তাকে ভাবিছোঁ ভালে গৈ পালে হ'ল কাৰণ আমাৰ ইয়াৰ পৰা বহুতখিনি দূৰ 8-9 ঘণ্টাৰ এটা জাৰ্ণি হ'ব আৰু ছোৱালীও থাকিব আমাৰ লগত আহি আছে বাৰু সেইখিনি আহি লওক আগতে আমাৰ অলপ বাধা বিঘিনি হ'ল আমাৰ গাড়ীখন অলপ অসুবিধা হৈছিল কিন্তু যি হ'ল ভালে হ'ল এইবিলাক পানী উঠালি অলপ ওচৰত দেখাই দি এয়া ওচৰত পানী কেনেকুৱা জুবিন দা আৰু এইবিলাক চব আছে চব আমি পানী চানী লৈ আৰু গোটেইবিলাক বস্তু ইফালে পানী চাওক কাৰ্টুন কিমান আছে আমাৰ আৰু কাৰ্টুন আছে সেইখন ট্ৰেভেলাৰ বাকী নেক্সট ভিডিঅ'ত আপোনালোকক দেখাম কেনেকৈ শিৱসাগৰ নাজিৰা আৰু সকলোতকৈ মৃত্যু হোৱা নেপালী খুটি যোনটো জেগা আছিলে আমাৰ টীমটো একদম ভিতৰলৈ গৈছে ভিতৰলৈ যাই কেনেকৈ মানুহক সহায় কৰিছে কেনেকুৱা পৰিস্থিতি একদম ভিতৰৰ মানুহখিনি চ' আপোনালোকে নেক্সট ভিডিঅ'ত দেখা পাব আৰু যদি আপুনি নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰিব সকলো যেন ভালে কুশলে থাকে ধন্যবাদ